জেগান অকম মানু নাছিল আৰু হোমৱৰ্ক কাৰণে হেকানে আমি ভাঙি দিলোঁ Hey guys, good morning. Assalamualaikum, namaskar, welcome, and welcome back to my YouTube channel. Abhi main hokol ka mo aina ka vlog na bahut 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 sara banaya so. Akhar mein abhi main hokol bahut bese bhala sa aur more bese alag alag bhale. Maine bahut sorry maine sorry bhal hua nahi. To zara bhi video ekke bar mein call bolle humoy ne mili sa aur ekine parlor bahut bese kaam asle. Abhi huno hetu karna aur offer lagai thoa asle. To tar bhi kaam bahut kena kon ভিডিও কৰিবলৈ মানে এনেকুৱা সময় উলিয়াব পৰাই নাছিলোঁ তাৰপিছত ভাবিলোঁ যে নহয় আজিৰ পৰা ভিডিঅ'টো কণ্টিনিউ কৰোঁ বুলি আৰু আজি হৈছে মাঘৰ বিহু উৰুকা 14 তাৰিখ আজি 14 জানুৱাৰী আজি শনিবাৰ তো আপোনালোক সকলোকে মোৰ ফালৰ পৰা মাঘৰ বিহু বহুত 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 শুভেচ্ছা জনালোঁ আশা কৰোঁ আপোনালোক সকলোৱে বিহু ভালকৈ উদযাপন কৰক পিঠা চিঠা খাওক আমিও খাম তো দেখা যাম আজি আপোনালোক সকলোবোৰ কি কৰোঁ কি নকৰোঁ চাই লওক ভিডিঅ'টো একদম সকলোকে যদি নতুন কোনোবাই জানিলে প্লিজ লাইক চেনেলটো সাবস্ক্রাইব কৰিলে একেবাৰে নাপাহৰিব তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ এইটো কি হৈছে কি হয় গম পাইনে এইটোত আমি মিষ্টাৰ আৰু ময়ে মানে সদায় পইচা ভৰাওঁ হা টেকেলিটোত আৰু তাৰপৰা হৈছো আজি মিষ্টাৰে কৈছে ভাঙি লৈ এইটো কিমান ওলাইনো কি ওলাইনো কিন্তু নাজানো আৰু কিমান কি ওলাই কিন্তু এনেই আৰু এটাটো ভাল লাগে ন কিমান ফূৰ্তি লাগে বা ডেইলি থোৱা পইচা ডেইলি যেটকাই নহওক আৰু কইনচ হওক বা কিবা হওক যেতিয়া যিমানকৈ নহওক থৈ দিয়া মানে তো আজি ভাঙিম বুলি কওঁতে বেয়াও লাগিছে আৰু চাওক না ৰঙালাওটো তো এইটো ভাঙি চাওঁ আজি কি ওলাই বাপৰে বহুত নপা থৈ দিয়া পইচাটো আজি ভাঙি দিব লাগিব তো মিষ্টাৰে কৈছে ভাঙি দিওঁ বুলি তো মই কৈছোঁ ভাঙাচোন চাওঁ যি ওলাই মোৰ হ'ব খালি মোৰ তো মই ডিষ্টাৰ্ব কৰিছোঁ এইটোৰ পৰা যি ওলাই মোৰ হ'বই লাগিব মোৰ হ'বই লাগিব অকল মোৰ নহয় আমি কৈছোঁ যে আমি আধা আধা কৰিম বুলি বা ডিল ডিল কৰিছোঁ যে এইটো ভাঙিলে আধা তোমাৰ হ'ব আধা মোৰ হ'ব তো চাওঁ এতিয়া কি হয় ভাঙাই দিয়া কিন্তু ভৰাবলৈ জেগা নাই কিয় জানো ভৰ্তি হৈ গ'ল আৰু এইটো জেগান অকম মানুহ নাছিল আৰু সোমাব কাৰণে সেইকাৰণে আমি ভাঙি দিলো মিষ্টাৰে ক'লে যে ভাঙি দিওঁ চবে ভৰাইছিলোতো ন বা ঢেৰ পইচা আজি বিহু মানে ভালকে হ'ব বিহু কি কৰিম আমি মোক লাগিব ন পইচা বিহু খৰচ ওলাইছে বিহু ইমান গাল পইচা এইবোৰ চব মোৰ পইচা পইচা তো পেচা পেচা কাটি হে তো তাৰপৰা কৈছিলে পেচে পে কিয় মাটি হে মোক লাগিব লাগিব তো অবভিয়াছলি মোক লাগিব মই ডিল কৰি থৈছোঁ তুমি যে আধা আধা মোৰ হ'বই লাগিব তো মইতো গোটেইটো লোৱা কথা আছিলে তথাপি তুমি ভৰাইছা যেতিয়া লৈ লোৱা আৰু কি কৰিম আৰু দি দিছোঁ সেইকাৰণে তুমি কৈছা অকল ষাঠি টকা ডাবুল হ'বলে ভানি টকাত বা ট্ৰিপল
মানে কিবা কিবি হব লাগিব আৰু তুমি এদিন 100 টকা এটা ভাইছিলা কি কইলা এই 100 টকা না এই টু মানে 100 টকা ডাইৰেক্ট ভাই দিছিল না 500 টকাও নহব যেন নহয় এইটো বহুত সৰু আছিল না আমি প্ৰথমে আনোতে ভুল কৰিছিলোঁ মই ভাবিছিলোঁ যে লৈ যাওঁচোন এটুকে ভৰা মাৰো আমি কিন্তু অকমান ডাঙৰ আনিব লাগিছিলে ডাঙৰ ননাৰ কাৰণে আমাৰ ভুল হ'ল হয়নে তো পঠাই নিদে বটা সব কৰ হা কো ফাটি গ'ল নিহন ফাটি গৈছে ঠিক আছে পছাব খিনাঙে বটা হিসাব কৰো আমি আজি বিহু মজা You are salak, bro. Very salak. Very salak. Swabar. Poisa, imane hisab poisa sabolu. Soku tuli bolle humoi nengke hagesu. My dear, bolle bo saas. Yeah. Man bisak nae, bisak nae. Eto dosti kya nado? Moi bhai silo nengi nado. ইমান পইচা হিচাপ তোমাতকে মই 100 টকা ডাইৰেক্ট ডাইৰেক্ট ভৰাই দিছো 100 টকা চোৱা কইনছ কিমান মই ভৰাইছো তাৰ ঠিকান নাই ইমানে পইচা হিচাপ কৰিছে চকু তুলিবলৈ সময় নাইকিয়া হৈ গৈছো ভাল লাগে না আমি সৰুতে আগতে বাঁহৰ চুঙাত যে ভৰাইছিলা নে পইচা ভৰাই পাইছিলা নে বাঁহৰ চুঙাত চবে দিয়ে ন যোনে তোনে দিয়ে যে মমাহঁতে দিয়ে বা ক'ৰবাত ঈদত যে পাওঁ আমি এটকা দুটকা আগত আগৰ দিনত যেতিয়া এটকা দুটকা নহয় মানে এটকাত আমি যদি থাকিও যায় সেইটো মানে গৈ পিনি বাঁহৰ চুঙাত ভৰাই দিওঁ তাৰপিছত সেইটো উলিয়াওঁ কিমান হয় হিচাপ কৰোঁ সেইটোতো খুচি বেলেগ আছিলে তো আজিৰ সেই খুচিটোৱে আজি এতিয়া অনুভৱ হৈছে নাই বাৰু কোৱাচোন যে মানে পইচাটো যে টেকেলি ধুৱাই থৈছিলোঁ আজি ভাঙিছোঁ বাপৰে সেইটো পৰা যে এইকেইটকা পইচা ওলাব লাগিলে যে টকাই নলওঁ যদি 100 টকাও যদি ওলাই বেয়া নালাগে কাৰণ ভাল লাগে না সেইটো এটা মনৰ খুচি মনৰ ফূৰ্তিটো থোৱা এটা মানে কিমান ফূৰ্তি লাগে ন তো সেইটোৱে এতিয়া আমি পটাপট হিচাপ কৰিলোঁ তাৰপিছত আপোনালোকক কৈ আছোঁ হা এইকেইদিন ভৰোৱাই নাই ভৰ্তি হৈ যোৱাৰ কাৰণে পুৰা তিনিমাহ ভৰ্তি হৈ গ'লে আমি এইটো 15 দিন আমি নভৰালোৱে কাৰণ ভৰ্তি হৈ গ'ল টেকেলটো পূৰা তাত মানে পইচা নোসোমায় আৰু তো অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ 3 মাহত ওলাইছে 1300 টকা তো এতিয়া আজি ডাঙৰটো আনিব লাগিব ডাঙৰটো আনি আকৌ ভৰাব লাগিব তাৰপিছত আকৌ অলপ দিনৰ পিছত ভাঙিবলৈ ডাঙৰটো আনিলে মানে ভাল হয় কি পইচাটো বহুত দিন যাব ন ধৰিব মানে 1300 টকা তো এতিয়া হৈ গ'ল এইবোৰ কমপ্লিট আমাৰ পইচা ওলাই মেলি আজি আমি পাৰ্টি ঠিক আছে যাওঁ এতিয়া পটাপট ওলাংগে আজি উৰুকা ন ডাক আপোনালোকক ভোগালী বিহুৰ শুভেচ্ছা জনাই দিলো হেল্ল' হেল্ল' ভোগালী বিহুৰ শুভেচ্ছাটো জনাই দিয়ে অকণমান আহা লাইফষ্টাইল মাৰি থাকা তুমি মোৰ ইমান চৰিলে চব মাত চাত নোলাইছে মুখৰ পৰা সকলোকে আহিছে নাই তুমি নাজানো দে সকলোকে বেমাৰ বিহুৰ শুভেচ্ছা থাকিল মেজি জুয়ে সকলোৰে দুখ জ্বলাই শেষ কৰি দিয়ক ইয়েছ আৰু সুসাহস বিহু উৰুকা ন লাহেকে যাম আৰু লাহেকে মানে কি 4:30 লৈকে পামগে ঠিক আছে চাব ভিডিঅটো শেষলৈকে হাই গাইজ এতিয়া মই আপোনালোকক লগ পাইছোঁ পুৰা পুৰি 11টা বাজি পাৰ হৈছে ৰাতি আৰু মই ৰাতিপুৱাই আপোনালোকৰ লগত কথা পতা ভিডিঅ' কৰা মানে কিয় গম পাইনে আজি পাৰ্লাৰত বহুত কাম মানে ষ্টেটটা আহিলে পিছবেলা
তিনটা বজাত আহিছে, তারপিছ তিনটামান বজাত আহিছে, তারপিছত পুরা বিজি হয়ে গলো। আর এটা মানে আহিছো সাড়ে নটা বজাত কমপ্লিট হয়েছে, তারপর আহিছো বরষুণও দিলে, রাস্তাটা অকমান তিতিলো, তিতি মেলে এতিয়া আহি ভাত খালো, ভাত খাই কাপড় চেঞ্জ করলো, করে মেলে এতিয়া আমার প্ল্যানিং আসলে মানে আজি পিঠা খাওয়া, তো আজি বিহু ন, সেইকাৰণে আমার প্ল্যানিং আসলে পিঠা খাওয়া, কিন্তু প্ল্যানিং তো অলপ ফ্লপ হয়েছিলগে, কারণ কেলে মই আহি পোৱা নাছিলো, মাহে রখি আছে, কিন্তু এতিয়া কেটামান কেটামান বনাম আৰু পিঠা, তো যাও বলক সেইখিনি কাম করো। আর মই ভাবিছো কি কি ভাবিছো একো ভাবা নাই, কি কলো নহলে মোক ইমানে বেশি ভাগ লাগছে, তেনেকে কিন্তু মই বনাবলে রেডি হয়েছো, মই নেজানো আর মই অলপ লাগি মেলি দিম, ইমানটো নেজানো না, ইমান এক্সপার্ট নহয়, কিন্তু আজি মানে বিহু বলে পিঠা খাওয়ার কথা আসলে, তো পিঠা খামি, এটা ভাত পানি খাই আমি রেডি হয়ে গেলো, এটা যাও পিঠা কারণে রেডি হো, তো বলক চাই যাব ভিডিওটি সকলে। আমি এতিয়া পিঠা বনাবৰ কাৰণে যোগাৰ কৰি আছো, আৰু মই ফেলে ভজা পিঠা বনাবৰ কাৰণে পিঠাগুড়িখিনি পিঁয়াজ আদা আৰু অকণমান হালধি সফ দি পিনি গৰম পানী দি পিনি মানে ডো বনাই আছো, যাৰ পিছত মানে এইখিনি কৰা হৈ গ'লে পিঠাটো ৰেডি হ'ব। আৰু মায়েহঁতে বনাই আছে আৰৈয়া পিঠা বুলি কৈছে, এইটো তো সেইটো দেখাম। আৰু ইমানকাল আমি এটা উলিয়াই লোৱা নাই, কারণ বারোটা বাজিবলৈ হল, রাতি বারোটা বাজিবলৈ হল, কারণ মোৰ কারণে দেরি হল, মই অহা লেট, আর মোৰ গাটো ভাল নাই, সেইটো কারণে মাইক কৈছো যে ইমানখিনি একো বনাব নালাগে, খালি আমি পটাপট অকমান আর রাতিপুৱা খাম ন, সেইটো কারণে এইকেইটা বনাই লওঁ। তো এতিয়া বৌ আৰু মই ভজা পিঠা রেডি কৰি আছো, হাতত এনেকে লৈ লৈ পুৰা মানে চেপেটা কৰিছো, গোল কৰি আছো, তাৰপিছত এখিনি তেলত ফ্রাই হ'ব, রিফাইন তেলত ফ্রাই হ'ব। তাৰ এতিয়া মায়ে এইটো পিঠা বনাইছে, আৰৈয়া পিঠা বুলি কয়, পিঠাগুড়িখিনি চালি পিনি নহয় মানে পিঠাগুড়িখিনি মানে চালনীত দি পিনি দি পানী মোহাৰি পিনি এই পিঠাটো বনায়। আৰু এই পিঠাটো খাবলৈ যে ইমান বেছি টেষ্টি হয় ন, ভিতৰত নাৰিকল দি বনায়, তিল দি বনাব পাৰি, কিন্তু নাৰিকলটো বেছি সোৱাদ লাগে। এতিয়া ৰাতি বাৰটা বাজি গৈছে আৰু আমাৰ মানে এইবোৰ কাণ্ড চলি আছে আমাৰ ঘৰত, তো আমি যিটো প্ল্যানিং বনাইছিলোঁ, তো সেইটো গধূলি পৰা খাম বুলি বনাম বুলি ভাবিছিলোঁ, সেইটোতো নহ'লেই, তো সেইটো কাৰণে কাইলৈ দিনত বনাব বাকীখিনি, আজি এতিয়া ইমান ৰাতি হৈ যোৱাৰ কাৰণে ঠাণ্ডাও বহুত পৰিছে আৰু বৰষুণো দিছে লগতে, সেইবাবে সব নবনাই মানে। তো এতিয়া বলক আমাৰ পিঠাখিনি চাব, এইখিনি পিঠা বনোৱা হ'ল, আৰু মায়ে কেইটামান আছে বনাই আছে, আৰু বাকী ভজা পিঠা বৌয়ে ফ্ৰাই কৰিছে। তো গাইজ ভাবিছোঁ ভিডিঅ'টো ইয়াতকৈ আৰু দীঘল নকৰোঁ, আজিলৈ শেষ কৰি দিওঁ, এইটো এইখিনিতে আশা কৰিব লাগে, ভিডিঅ'টো শেষলৈকে চাই ভাল পালে, আৰু যদি ভাল পালে তেন্তে প্লিজ লাইক চেনেল ছাবস্ক্ৰাইব কৰিলে একেবাৰে নাপাহৰিব। কাইলৈ ৰাতিপুৱা বাকীখিনি দেখাম বাকী ব্লগত, তো চাই থাকিব খালিদাস ব্লগছ, অহাকালি লগ পাই আছোঁ, বাই বাই।